ফ্রেন্ডস বহুত সুখৰ খবৰ যে জয় জয় নেগোচিয়া ঘৰ ঘৰ নেগোচিয়া হাৰ হাৰ নেগোচিয়া ঘৰ ঘৰ নেগোচিয়া হ'বলৈ গৈ আছে যিহেতু ইয়াৰ আমি আৰম্ভ কৰি পেলাইছোঁ অলৰেডি এতিয়া বৰ্তমান তিতাবৰত আমাৰ ছুপাৰ যিটো ষ্টক যিটো ডিষ্ট্ৰিক্ট পইণ্ট ইয়াৰ প্ৰায় সমগ্ৰ নৰ্থ ইষ্টত ইয়াৰ প্ৰডাক্ট ডিষ্ট্ৰিবিউচন হ'ব যাৰ ধামাকা জোৰে চোৰে হৈ আছে আমাৰ সকলোখিনি ডিষ্ট্ৰিবিউটৰ দেহে কেহে লাগি আমাৰ চেণ্টাৰত সম্পূৰ্ণ প্ৰডাক্ট এতিয়া বৰ্তমান চিজিল কৰাত ব্যস্ত হৈ আছে আমি এতিয়া বৰ্তমান অনাৰ লগত অকণমান পাতোঁ এখেত হৈছে আমাৰ অনাৰ ডিবিচি অনাৰ তো ছাৰ আপোনাক আজিৰ যিটো কাৰ্যক্ৰম কেনেকুৱা লাগি আছে ছাৰ এই চেণ্টাৰটোকে বহুত ভাল লাগিছে বহুত হেপ্পী আপুনি অ'কে ছাৰ গোটেই নৰ্থ ইষ্টত প্ৰডাক্ট ডেলিভাৰী দিব কাৰণে সক্ষম অ'কে ছাৰ থেংক ইউ ছাৰ থেংক ইউ অ'কে আৰু আমাৰ ইয়াৰ যিজন মেইন লিডাৰ আমি তেখেতক লগ পাবলৈ গৈ আছোঁ হাৰ হাৰ নেগোচিয়া ঘৰ ঘৰ নেগোচিয়া আমাৰ গ্ৰেট লিডাৰ উৎপল সোণোৱাল ছাৰ আমাৰ সন্মুখত আছে ইয়েছ হাৰ হাৰ নেগোচিয়া ঘৰ ঘৰ নেগোচিয়া ইয়েছ ৰাইট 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 তো সম্পূৰ্ণ প্ৰডাক্ট আমি এতিয়া বৰ্তমান চিজিল কৰি আছোঁ বহুত এট্ৰেক্টিভ এণ্ড আটক ধুনীয়াকৈ এই ষ্টক পইণ্টটো আমাৰ সজোৱা হৈ আছে বৰ্তমান তো থেংক ইউ বহুত ভাল লাগিলে বাকি আকৌ আপোনাক পুনৰ আপডেট দি থাকিম থেংক ইউ ভেৰি মাছ হাৰ হাৰ নেগোচিয়া ঘৰ ঘৰ নেগোচিয়া